বন্ধু বান্ধবীসকল, সকলোৰে চাগে ভালেই আৰু ভাল হোৱাটোৱে কামনা কৰোঁ। এইবাৰ লৈ আহিছোঁ এগৰাকী অকণমানি ছোৱালী, 3-4 বছৰীয়া এগৰাকী ছোৱালী, মানে কণমানি। তেওঁ নিৰ্বাচনৰ এটি গীত ইমানেই সুন্দৰকৈ গাইছে, কণ্ঠও ইমান সুন্দৰ, হৰিনামৰ সুৰত গীতটো গাইছে, নিৰ্বাচনৰ গীত। তাকে শুনি বহুত ভাল লাগিলে, আৰু এনেকুৱা কণ কণ ল'ৰা ছোৱালীবোৰ আগবাঢ়ি যোৱাটো আমাৰ কাৰণে বহুত ভাল, কাৰণ উঠি অহা প্ৰজন্মটোক আমি আগুৱাই লৈ যাব লাগিব আৰু তেওঁলোকৰ ভৱিষ্যত যাতে উজ্জ্বল হয় তাৰেই কামনা কৰিব লাগিব। তেওঁ কণ্ঠ ইমানেই সুন্দৰ আৰু ৰাজনীতিৰ গীতটো ইমানেই সুন্দৰকৈ গাইছে, মানে মই আপোনালোকৰ মাজলৈ লৈ আহিলোঁ। তাৰে কিছু অংশ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব, আৰু যদি ভাল লাগে লাইক কমেণ্ট এটা দিবলৈ নাপাহৰিব, আৰু যিসকলে নতুনকৈ আহিছে তেওঁলোকে সাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্রেস কৰি দিবলৈ নাপাহৰে যেন। God's presence.